নমস্কাৰ নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰলৈ আপোনাক স্বাগতম জনাইছোঁ আপুনি চাই আছে আজিৰ অসমীয়া দৈনিক ৰাশিফল ৰাশিফলসমূহ আৰম্ভ কৰাৰ আগতে আজিৰ দিনটোৰ বিষয়ে সাধাৰণভাৱে জানি লওঁ আহক আজি ইংৰাজী দুহেজাৰ একৈছ চনৰ মে' মাহৰ ঊনৈছ তাৰিখ আৰু অসমীয়া জেঠ মাহৰ চাৰি তাৰিখ বুধবাৰ শুক্লা সপ্তমী তিথি আৰু অশ্লেষা নক্ষত্ৰ আজি জন্ম হ'লে জাতক জাতিকাৰ কৰ্কট ৰাশি বিপ্ৰবৰ্ণ আৰু দেৱাৰীগণ হ'ব আৰু যদি আজি আদ্যাৰীটো হয় তেতিয়া কান্তা যুগ হ'ব বিভিন্ন শুভকৰ্মৰ বাবে আজি এটা ভাল দিন খাদ্যত আজি তাল নাৰিকল তেল মাছ মাংস আদি নিষিদ্ধ নৱগ্ৰহ চেণ্টাৰৰ তৰফৰ পৰা আপোনাক অনুৰোধ কৰোঁ যে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু ন'টিফিকেশ্যন বেলটো অন কৰি অল বুটামটো চিলেক্ট কৰি ৰাখক তেতিয়া আমাৰ প্ৰতিদিনৰ ৰাশিফলসমূহ আপোনাৰ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'ব দিনটো সকলো দিশতে সফল আৰু মংগলময় হ'বৰ বাবে আজিৰ শুভ ৰং আৰু শুভ সংখ্যা ব্যৱহাৰ কৰক আৰু এতিয়া আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ প্ৰথমতে মেখ ৰাশি স্বাস্থ্যত পুৰণা ৰোগৰ অশান্তিত শাৰীৰিক দুৰ্বলতাৰ লগতে মানসিকভাৱেও দুৰ্বল হৈ যাতে আপোনাৰ কৰ্ম নষ্ট নহয় তাৰ প্ৰতি যত্ন লওক আজি আপুনি চিকিৎসা বিভ্ৰাত নহ'বলৈও সাৱধানতা ল'ব লাগিব অকস্মাত কোনো অবাঞ্চিত সংবাদতো আপোনাৰ আজি কৰ্ম পৰিৱৰ্তন হোৱাৰ আশংকা আছে সামাজিক ক্ষেত্ৰত সকলো দিশতে সফলতা আৰু বিজয় আপুনি অব্যাহত ৰাখিব পাৰিব পৰিৱেশত আপুনি নেতৃত্বৰ দায়িত্বও পালন কৰিব লগা হ'ব পাৰে শিক্ষাৰ পৰিৱেশ বিশেষ এটা উন্নত নহ'ব যদিও গতানুগতিকতা অব্যাহত থাকিব পৰিৱেশৰ অৱনমিতাৰ বাবে আপোনাৰ স্বাস্থ্যও অন্যতম কাৰণ হ'ব পাৰে নিবনুৱাৰ কৰ্মপ্ৰাপ্তিৰ যোগ আছে যদিও সন্তুষ্টি সামান্য কমিব একাধিক নতুন সংযোগেও আপোনাক আজি প্ৰতিষ্ঠা লাভৰ আশা দিব প্ৰেমত আপোনাৰ সকলো শুভাৱ অটুত থাকিব যদিও পৰিৱেশ আশা কৰা ধৰণৰ উন্নত নহ'ব সাময়িক বিচ্ছেদৰ সামান্য দুখো আপুনি অনুভৱ কৰিবলগীয়া হ'ব পাৰে কিন্তু বিবাহ সংযোগী প্ৰাৰ্থীৰ বাবে আজি এটা উন্নত দিন হ'ব গৃহত কোনো উৎসৰ পৰা অকস্মাত ধন প্ৰাপ্তিত আপোনাৰ আশা পূৰণ হ'ব কোনো শুভকৰ্ম আয়োজনৰ যোগো আছে প্ৰৱাসী আত্মীয়ৰ পৰা শুভ সংবাদ লাভ কৰিব ভাতৃস্থানীয় ব্যক্তিৰ স্বাস্থ্যৰ উন্নতিয়ে আপোনাক আনন্দ দিব আজি বিভিন্ন দিশত অধিক ধন ক্ষয়ে আপোনাৰ অৰ্থচিন্তাও বৃদ্ধি কৰাৰ আশংকা আছে কোনো কাৰণত ভ্ৰমণৰ আঁচনিও আজি আপুনি ল'ব লগা হ'ব পাৰে দিনটো উন্নত আপোনাৰ আজি নীলা ৰং আৰু তিনি সংখ্যা অধিক শুভ থাকিব আৰু কমলা ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব এইবাৰ আহোঁ বিষৰাশিলৈ অকস্মাত হ'ব পৰা যিকোনো প্ৰকাৰ আঘাতৰ পৰা আপুনি সাৱধানতা ল'ব লাগিব পুৰণা ৰোগৰ অশান্তিত শাৰীৰিকভাৱে দুৰ্বল হৈও যাতে আপোনাৰ কৰ্ম নষ্ট নহয় তাৰ বাবেও আপোনাক সাৱধানতা লোৱা আৱশ্যক যান বাহনত ভ্ৰমণৰ সময়তো শাৰীৰিক কষ্ট নহ'বলৈ যত্ন কৰক আজি অৰ্থচিন্তাই আপোনাক আমনি কৰিব পাৰে শিক্ষাৰ্থীয়েও স্বাস্থ্যৰ উন্নতিৰ বাবে আজি যত্ন কৰিব লাগিব শিক্ষাৰ পৰিৱেশৰ সামান্য কৰ্মোন্নতি থাকিলেও স্বাস্থ্যজনিত কাৰণত পৰিৱেশ উন্নত বুলিব নোৱাৰি নিবনুৱাই ঘনিষ্ঠ বন্ধুৰ লগত বিবাদ আদি নহ'বলৈ যত্ন কৰক বিবাদ আদি হ'লে আপোনাৰ সৎ বন্ধু হ্ৰাস আৰু গোপন শত্ৰু বৃদ্ধিৰ সম্ভাৱনা দেখা যায় প্ৰেমৰ পৰিৱেশ উন্নত এটা স্মৰণীয় দিন হ'ব পাৰে বিবাহৰ জৰিয়তে আজি সম্পৰ্কৰ স্থায়িত্বকৰণত অগ্ৰগতি থাকিব প্ৰিয় বন্ধুক বিশ্বাস আৰু প্ৰতিশ্ৰুতি প্ৰদান কৰি আপুনি আনন্দিত হ'ব পাৰিব কিন্তু নতুন সংযোগীৰ বাবে দিনটো নিম্নমানৰ গৃহত কোনো ধৰ্মীয় কৰ্ম আয়োজনৰ যুগ ইয়াত ব্যস্ততা আৰু অধিক অৰ্থ ব্যয় কৰিও আপুনি সুখী হ'ব পাৰিব অকস্মাত পুৰণা কোনো সমস্যাৰ উদ্ভৱত যাতে আজি আপোনাৰ ব্যয় নাবাঢ়ে তালৈ লক্ষ্য ৰাখক আজি অৰ্থ চিন্তাই আপোনাক আমনি কৰিব পাৰে আপোনাৰ আজি হালধীয়া ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু আকাশী নীলা ৰং আৰু তিনি সংখ্যা অধিক অশুভ হ'ব এইবাৰ আহোঁ মিথুন ৰাখিলৈ স্বাস্থ্যত পুৰণা ৰোগ আদিৰ অশান্তিত শাৰীৰিক দুৰ্বলতা বাঢ়ি মানসিকভাৱেও দুৰ্বল হৈ যাতে কৰ্ম আৰু অৰ্থ নষ্ট নহয় তাৰ বাবে আজি আপোনাক যত্নৰ প্ৰয়োজন হ'ব আজি যিকোনো প্ৰকাৰ আঘাতৰ পৰাও আপুনি সাৱধানতা ল'ব লাগিব যাতে আপোনাৰ অকস্মাত কৰ্ম পৰিৱৰ্তন কৰিব লগা নহয় অকস্মাত কোনো অপ্ৰত্যাশিত সংবাদপ্ৰাপ্তিত আশংকাও দেখা যায় শিক্ষাৰ পৰিৱেশৰ সামান্য কৰ্মোন্নতি আশা কৰিব পাৰে কিন্তু বিভিন্ন কাৰণত আপোনাৰ মনোযোগ ভাল দেখা নাযায় আপোনাৰ স্থান আৰু মান অপৰিৱৰ্তিত থাকিব কৰ্মপ্ৰাৰ্থীয়ে যান বাহনত ভ্ৰমণত স্বাস্থ্যৰ প্ৰতি যত্ন লওক প্ৰেমত আজিৰ দিনটো আপোনাৰ স্মৰণীয় হ'ব পাৰে বাঞ্চিত স্থান আৰু সন্মান প্ৰাপ্তিত আপোনাৰ আনন্দ থাকিব সমস্যাসমূহৰ সমাধানৰ প্ৰতি আজি পৰস্পৰৰ মাজত আগ্ৰহো বাঢ়িব কিন্তু পৰিৱেশিক সমস্যা আপোনাৰ চিন্তাৰ কাৰণ হ'ব পাৰে গৃহত কোনো সামাজিক অনুষ্ঠানত অংশগ্ৰহণ কৰিব লগা হ'ব পাৰে ইয়াত ব্যস্ততা আৰু ব্যয় বৃদ্ধি হ'লেও আপোনাৰ মনত সুখ থাকিব কোনো উৎসৰ পৰা অৰ্থপ্ৰাপ্তি আৰু বস্ত্ৰ অলংকাৰ আদি ক্ৰয় কৰি পাৰিবাৰিক আনন্দ বঢ়াব পাৰিব ব্যৱসায়ত উপাৰ্জনত সন্তুষ্টি থাকিব কিন্তু আজি আপুনি অবাবত হোৱা ব্যয়সমূহৰ প্ৰতি মনোযোগ দিব লাগিব দিনটো মধ্যম হ'ব আপোনাৰ আজি বগা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু পাঁচ সংখ্যা অধিক অশুভ হ'ব এইবাৰ আহোঁ কৰ্কট ৰাখিলৈ কৰ্মৰ পৰিৱেশ উন্নত আপোনাৰ সপক্ষে থাকিব সকলো দিশতে আশা কৰা মতে আপুনি সফলতাও অৰ্জন কৰিব পাৰিব যদিও একাধিক অতিৰিক্ত কৰ্মৰ দায়িত্ব আপুনি আজি পালন কৰিব লগা হ'ব পাৰে অৰ্থ আদি প্ৰাপ্তিত আশা পূৰণ হ'ব সামাজিক ক্ষেত্ৰত আপুনি আজি নেতৃত্বৰ দায়িত্ব পালন কৰিব লগা হ'ব পাৰে আজিৰ পৰিৱেশত আপোনাৰ সৎ বন্ধুৰ সংখ্যা বাঢ়িব শিক্ষাৰ্থীৰ শিক্ষাৰ পৰিৱেশ সামান্য নিম্নমানৰ হ'লেও আজি গীত আৰু সংগীতৰ প্ৰতি আপোনাৰ আগ্ৰহ বাঢ়িব ইয়াত দক্ষতা প্ৰদৰ্শন কৰি আপুনি সুনামো অৰ্জন কৰিব পাৰিব নিবনুৱাৰ কৰ্মপ্ৰাপ্তিৰ যুগ আছে একাধিক নতুন সংযোগেও আপোনাক প্ৰতিষ্ঠা লাভৰ আশা দিব ইয়াত আপোনাৰ শ্ৰেষ্ঠ বন্ধুৰ সহযোগেও উপকৃত কৰিব প্ৰেমত আপোনাৰ সকলো শুভাৱ অটুত থাকিব যদিও পৰিৱেশ গতানুগতিক প্ৰিয় বন্ধুৰ সংগপ্ৰাপ্তিৰ যুগো আছে কিন্তু আপোনাক অৰ্থ চিন্তাই আমনি কৰিব পাৰে বিবাহ সংযোগী প্ৰাৰ্থীৰ আজি বিবাহৰ জৰিয়তে সম্পৰ্কৰ স্থায়িত্ব লাভত আনন্দ থাকিব আপুনি আজি এটা ভাল দিন পাব গৃহত কোনো উৎসৰ পৰা অৰ্থপ্ৰাপ্তিত আপোনাৰ আশা পূৰণ হ'ব বস্ত্ৰ অলংকাৰ বা বাহন আদি ক্ৰয়ৰ আঁচনি ল'ব পাৰে গৃহত কোনো মাংগলিক কৰ্ম আয়োজনৰ যোগো আছে প্ৰৱাসী আত্মীয়ৰ পৰা পোৱা শুভ সংবাদেও আপোনাক আনন্দ দিব সন্তানৰ উন্নতিত পাৰিবাৰিক সুখ বৃদ্ধি পাব আপোনাৰ আজি আকাশী নীলা ৰং আৰু পাঁচ সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু তিনি সংখ্যা অধিক অশুভ হ'ব এইবাৰ আহোঁ সিংহ ৰাশিলৈ কৰ্মৰ সকলো দিশতে আপুনি সফলতা অৰ্জন কৰি খ্যাতিও অৰ্জন কৰিব পাৰিব দিনটো উন্নত হ'লেও পৰিৱেশত আপোনাৰ আজি শাৰীৰিক আৰু মানসিক পৰিশ্ৰম বাঢ়িব প্ৰাপ্যধনৰ আদায় প্ৰাপ্তিত আপোনাৰ আশা পূৰণ হ'ব কিন্তু অকস্মাত হ'ব পৰা যিকোনো প্ৰকাৰ আঘাতৰ পৰা আপুনি সাৱধানতাও ল'ব লাগিব সামাজিক ক্ষেত্ৰত সকলো দিশতে আপোনাৰ বিজয় অব্যাহত থাকিব শিক্ষাৰ পৰিৱেশৰ সামান্য কমোন্নতি আশা কৰিব পাৰে বিশেষ শুভ সংবাদ লাভত আপোনাৰ উচ্চ শিক্ষা গ্ৰহণৰ আশা পূৰণৰ যোগো আছে কিন্তু পৰিৱেশিক সমস্যা আপোনাৰ চিন্তাৰ কাৰণ হ'ব পাৰে অৰ্থচিন্তায়ো আপোনাক আমনি কৰাৰ আশংকা আছে নিবনুৱা কৰ্মপাৰ্থীয়ে একাধিক নতুন সংযোগ লাভত প্ৰতিষ্ঠা লাভৰ আশা কৰিব পাৰে প্ৰেমত এটা উল্লেখযোগ্য দিন হ'ব প্ৰিয় বন্ধুৰ সংগপ্ৰাপ্তিৰ লগতে আজি বিবাহৰ জৰিয়তেও সম্পৰ্কৰ স্থায়িত্বপ্ৰাপ্তিৰ যোগ আছে নতুন সংযোগীয়েও আশা কৰা মতেই স্থান লাভ কৰি আনন্দিত হ'ব পাৰিব এটা উন্নত দিন পাব গৃহত কোনো ধৰ্মীয় কৰ্ম আয়োজনৰ যুগ বিশেষ কোনো অতিথিৰ আগমন আৰু সদ্ভাৱ বৃদ্ধিত আপুনি সুখী হ'ব পাৰিব ভূমি বাহন বা বাসস্থানৰ সমস্যা সমাধান কৰিব পাৰিব আপোনাৰ কৰ্মক্ষেত্ৰৰ শুভ সংবাদেও আজি গৃহসুখ বঢ়াব ভোগবিলাসত অধিক ধন ক্ষয় নহ'বলৈ আপুনি আজি লক্ষ্য ৰখাৰ লগতে গৃহপালিত প্ৰাণীৰ স্বাস্থ্যৰ প্ৰতিও মনোযোগ দিয়া আৱশ্যক আপোনাৰ আজি পাতল নীলা ৰং আৰু তিনি সংখ্যা অধিক শুভ থাকিব আৰু হালধীয়া ৰং আৰু ছয় সংখ্যা অধিক অশুভ হ'ব এইবাৰ আহোঁ কন্যা ৰাশিলৈ কৰ্মত সফলতাৰ বাবে আজি আপুনি বিভিন্ন প্ৰকাৰৰ পৰিৱেশিক বাধা আৰু সমস্যা অতিক্ৰম কৰিব লগা হ'ব পাৰে আপোনাৰ স্বাস্থ্যটো অবাবত দুৰ্বলতা অনুভৱে আজি আপোনাৰ কৰ্ম পৰিৱৰ্তন কৰাৰ আশংকা আছে অকস্মাত হ'ব পৰা যিকোনো প্ৰকাৰ আঘাতৰ পৰা সতৰ্কতা গ্ৰহণ কৰক যাতে স্বাস্থ্যৰ বাবে আপোনাৰ অধিক ধন ব্যয় কৰিব লগা নহয় শিক্ষাৰ প্ৰতি আপোনাৰ আগ্ৰহ বাঢ়িব কিন্তু পৰিৱেশৰ নিম্নগামিতা আপোনাৰ চিন্তাৰ কাৰণ হ'ব পাৰে অসাৱধানতাবহত কোনো মূল্যৱান সামগ্ৰী নষ্ট নহ'বলৈও আপুনি আজি লক্ষ্য ৰাখিব লাগিব বন্ধুৰ সংগত সুখ থাকিব যদিও আপোনাৰ মূল্যৱান সময় আৰু সঞ্চিত অৰ্থৰ প্ৰতি আপুনি লক্ষ্য ৰখা আৱশ্যক কোনো সংবাদৰ প্ৰতি আপোনাৰ উদ্বেগ বাঢ়িব প্ৰেমৰ পৰিৱেশ ভালেই বুলিব পাৰি সংযোগত আনন্দিত হ'ব পাৰিব কিন্তু পৰিৱেশ গতানুগতিক হ'ব সাময়িক বিচ্ছেদ আপোনাৰ চিন্তাৰ কাৰণ হ'ব পাৰে আপোনাৰ দুৰ্বল স্বাস্থ্য আৰু পৰিৱেশিক সমস্যাও ইয়াৰ অন্যতম কাৰণ হোৱাৰ আশংকা আছে বৃহৎ প্ৰাপ্যধনৰ আদায় লাভ কৰিব পাৰিব বাহন বস্ত্ৰ অলংকাৰ আদি ক্ৰয়ৰ আঁচনি আজি আপুনি ল'ব পাৰে কোনো ধৰ্মীয় কৰ্মত অংশগ্ৰহণ কৰাৰ যোগো আছে কিন্তু অসতৰ্কতাৰ ফলত আৰ্থিক উন্নতিৰ কোনো বিশেষ সুযোগ যাতে আজি আপোনাৰ হাতত নেহেৰাই তালৈ লক্ষ্য ৰখা আৱশ্যক আজি আপোনাৰ ব্যয় বৃদ্ধিৰ ফলত অৰ্থচিন্তা বাঢ়িব আপোনাৰ আজি ৰঙা ৰং আৰু ন সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু তিনি সংখ্যা অধিক অশুভ হ'ব এইবাৰ আহোঁ তোলা ৰাখিলৈ স্বাস্থ্যত চকুৰ ৰোগৰ সামান্য অশান্তি অনুভৱ হ'লেও কৰ্মক্ষেত্ৰত আপুনি বিশেষ অসুবিধা নাপায় বিভিন্ন প্ৰকাৰৰ সমস্যা সমাধানত আপোনাৰ শাৰীৰিক আৰু মানসিক পৰিশ্ৰম বাঢ়িব কিন্তু সকলো দিশতে সফলতাত আপুনি সুখী হ'ব পাৰিব আপোনাৰ কৰ্মদক্ষতাৰ বাবে আজিৰ পৰিৱেশত আপোনাৰ সন্মান আৰু যশস্যা বাঢ়িব শিক্ষাত আপুনি কম উন্নতি অব্যাহত ৰাখিব পাৰিব গীত নৃত্য আদিটো আজি আপোনাৰ যোগ্যতাৰ প্ৰকাশ হ'ব আৰু সুনাম অৰ্জনত সুখ থাকিব বস্ত্ৰ আদি প্ৰাপ্তিত আপোনাৰ আশা পূৰণ হ'ব নিবনুৱাই একাধিক নতুন সংযোগত সৌভাগ্যৰ আশা কৰিব পাৰে অৰ্থপ্ৰাপ্তিত আপোনাৰ অৰ্থ সমস্যা দূৰ হ'ব আজি আপুনি ভ্ৰমণৰ আঁচনি ল'ব পাৰে প্ৰেমত আপোনাৰ সকলো শুভাৱ অটুত থাকিব প্ৰিয় বন্ধুৰ সংগত বাঞ্চিত স্থান লাভ কৰি আপুনি সুখী হ'ব পাৰিব আজি আপোনাৰ অৰ্থচিন্তা বঢ়াৰ আশংকাও আছে প্ৰিয় বন্ধু আৰু আত্মীয়ৰ ওচৰতো আপোনাৰ আজি প্ৰাধান্যতা বাঢ়িব গৃহত প্ৰাপ্য ধনৰ আদায় পাব যদিও বিভিন্ন সমস্যা সমাধানৰ বাবে আপোনাৰ আজি ব্যয় বাঢ়িব বস্ত্ৰ অলংকাৰ বা বাহন আদি ক্ৰয়ৰ আঁচনিও ল'ব পাৰে কোনো পুণ্য কৰ্মত অংশগ্ৰহণ কৰি যাতে আপোনাৰ অধিক ধন ব্যয় নহয় তাৰ প্ৰতি লক্ষ্য ৰাখক সন্তানৰ উন্নতিত সুখ থাকিব আপোনাৰ আজি আকাশী নীলা ৰং আৰু তিনি সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰঙা আৰু ন সংখ্যা অধিক অশুভ হ'ব এইবাৰ আহোঁ বিশ্বিক ৰাখিলৈ কৰ্মৰ পৰিৱেশ আপোনাৰ সপক্ষে থাকিলেও স্বাস্থ্যজনিত কাৰণত যাতে আপোনাৰ কৰ্ম আৰু অৰ্থ নষ্ট নহয় তাৰ প্ৰতি যত্নৰ আৱশ্যক সামাজিক ক্ষেত্ৰত আপোনাৰ আজি ভ্ৰমণৰ যুগ আপোনাৰ কোনো বিশেষ সিদ্ধান্ত গ্ৰহণত স সতীৰ্থ কৰ্মীৰ বিৰোধিতাই আপোনাৰ চিন্তা বৃদ্ধি কৰি সহকৰ্মীৰ লগত যাতে বিবাদ আদিৰ সূত্ৰপাত নকৰে তাৰ প্ৰতি লক্ষ্য ৰাখক শিক্ষাৰ পৰিৱেশৰ সামান্য কমোন্নতি আপোনাৰ কমোন্নতিত আপোনাৰ আশা বাঢ়িব আদৰ্শগত কাৰণত ঘনিষ্ঠ বন্ধুৰ লগত বিতৰ্কই বিবাদ আদিৰ ৰূপ নল'বলৈ আজি আপোনাৰ যত্নৰ আৱশ্যক হ'ব ইয়াত আপোনাৰ শুভাকাংক্ষী বন্ধুৰ হ্ৰাসৰ আশংকা দেখা যায় নিবনুৱাই স্বাস্থ্যজনিত কাৰণত গুৰুত্বপূৰ্ণ ভ্ৰমণ যাতে স্থগিত নহয় তাৰ প্ৰতি যত্ন লওক প্ৰেমত আজিৰ দিনটো আপোনাৰ স্মৰণীয় হ'ব পাৰে বহুদিনীয়া সম্পৰ্কৰ স্থায়ী সমাধানৰ যুগ আছে বাঞ্চিত স্থান আৰু সন্মান লাভত আনন্দ থাকিব আজি পুৰণা সমস্যা সমাধান আৰু পুনৰ সংযোগৰ যোগো দেখা যায় গৃহত নানা কাৰণত ব্যয় বৃদ্ধিয়ে আপোনাৰ অৰ্থচিন্তা বৃদ্ধি কৰিব পাৰে আপোনাৰ পত্নী বা পতিৰ আচৰণত আপোনাৰ মনত অসন্তোষ বাঢ়িলেও গৃহসুখতীয়াৰ অশুভ প্ৰভাৱ নপৰে আৰ্থিক উন্নতিৰ নতুন আঁচনি গ্ৰহণ কৰি আপুনি সফলতাৰ আশা লাভ কৰিব পাৰিব আপোনাৰ আজি বগা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু তিনি সংখ্যা অধিক অশুভ হ'ব এইবাৰ আহোঁ ধনুৰাশিলৈ স্বাস্থ্যত পুৰণা ৰোগৰ অশান্তি থাকিলেও কৰ্মৰ পৰিৱেশত আপোনাৰ মনোবল অটুট থাকিব কিন্তু অকস্মাত হ'ব পৰা কোনো প্ৰকাৰৰ আঘাতত যাতে আপোনাৰ কৰ্ম নষ্ট নহয় তাৰ প্ৰতি সাৱধানতা লওক পৰিৱেশৰ বিশেষ কোনো সংবাদ লাভত আপোনাৰ প্ৰতিষ্ঠা লাভৰ আশা থাকিব সকলো দিশতে সতীৰ্থ সহকৰ্মী সহযোগেও আপোনাক উপকৃত কৰিব শিক্ষাৰ পৰিৱেশত গতানুগতিকতা অব্যাহত থাকিব কিন্তু আপোনাৰ স্বাস্থ্যজনিত কাৰণত যাতে মনোবল হ্ৰাস নহয় তাৰ প্ৰতি যত্নৰ আৱশ্যক হ'ব নিবনুৱা কৰ্মপ্ৰাৰ্থীয়ে কোনো ক্ষেত্ৰত হোৱা সামান্য বিফলতাত সামান্য দূষিত হ'লেও একাধিক নতুন শুভ সংযোগে আপোনাক উন্নতিৰ আশা দিব ভ্ৰমণত আশা কৰা মতে সফলতাই আপোনাক আনন্দ দিব প্ৰেমত পৰিৱেশ বিশেষ উন্নত নহ'লেও সংযোগত গতানুগতিকতা অব্যাহত থাকিব বন্ধুৰ পৰা পোৱা শুভ সংবাদেও আপোনাক আনন্দ দিব বিবাহ সংযোগী প্ৰাৰ্থীৰ বাবে আজিৰ দিনটো স্মৰণীয় হোৱাৰ সম্ভাৱনা আছে দিনটো ভালেই বুলিব পাৰি গৃহত ধৰ্মীয় কৰ্ম আয়োজনৰ যুগ ইয়াত অধিক অৰ্থ ব্যয় কৰিও আপুনি সুখী হ'ব কোনো সামাজিক কৰ্মত অংশগ্ৰহণ কৰি উচ্চ স্থান আৰু সন্মান লাভ কৰিও আপুনি সুখী হ'ব পাৰিব বস্ত্ৰ অলংকাৰ আদি ক্ৰয় কৰিও আজি আপুনি পাৰিবাৰিক সুখত সুখী হ'ব সন্তানৰ উন্নতিত আনন্দ থাকিব আপোনাৰ আজি পাতল নীলা ৰং আৰু পাঁচ সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু তিনি সংখ্যা অধিক অশুভ হ'ব এইবাৰ আহোঁ মকৰ ৰাশিলৈ স্বাস্থ্যৰ প্ৰতি আপোনাৰ যত্নৰ আৱশ্যক আছে পুৰণা ৰোগৰ অশান্তি আৰু অকস্মাত হ'ব পৰা কোনো প্ৰকাৰৰ আঘাতত যাতে আপোনাৰ কৰ্ম নষ্ট নহয় পৰিৱেশত সফলতাৰ বাবে বিভিন্ন প্ৰকাৰৰ সমস্যা আজি আপুনি অতিক্ৰম কৰিব লগা হ'ব পাৰে আজি আপোনাৰ শাৰীৰিক আৰু মানসিক পৰিশ্ৰম বাঢ়িব শিক্ষাৰ্থীয়ে স্বাস্থ্যজনিত কাৰণত প্ৰতিভা বিকাশত যাতে বাধাৰ সন্মুখীন নহয় তাৰ প্ৰতি যত্নৰ যত্ন লোৱা দৰকাৰ পৰিৱেশত পৰিৱেশৰ নিম্নগামিতাও আপোনাৰ চিন্তাৰ কাৰণ হ'ব পাৰে নিবনুৱা কৰ্মপাৰ্থীয়ে সচেষ্ট হ'লে অকস্মাত বিশেষ কোনো শুভ সংযোগত সৌভাগ্যৰ আশা লাভ কৰিব পাৰিব পৰিৱেশত আপোনাৰ আজি অৰ্থ কষ্ট অনুভৱ নহ'বলৈও যত্নৰ আৱশ্যক প্ৰেমৰ পৰিৱেশত গতানুগতিকতা অব্যাহত থাকিব সংযোগত আপোনাৰ আশা পূৰণ হ'ব কিন্তু আপোনাৰ মনত সাময়িক বিচ্ছেদৰ সামান্য দুখো থকা দেখা যায় অবাবত বন্ধুৰ লগত বিবাদ আদি নহ'বলৈও আপুনি আজি সাৱধানতা লোৱা আৱশ্যক বাঞ্চিত দিনটোৰ বাবে সামান্য অপেক্ষা কৰক গৃহত বিভিন্ন কাৰণত আজি আপোনাৰ ব্যয় বৃদ্ধিৰ যুগ যাৰ ফলত আপোনাৰ অৰ্থ সমস্যা অনুভৱ হ'ব পাৰে যদিও কোনো উৎসৰ পৰা অৰ্থপ্ৰাপ্তিৰ আশাও আছে তথাপিও আপোনাৰ সমস্যা সমাধানত যথেষ্ট নহ'ব আপোনাৰ পত্নী বা পতিৰ কোনো আচৰণে আপোনাক অসন্তুষ্ট কৰিলেও বিবাদ আদি নহ'বলৈ আপোনাক যত্নৰ প্ৰয়োজন হ'ব আপোনাৰ আজি ৰঙা ৰং আৰু তিনি সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু পাঁচ সংখ্যা অধিক অশুভ হ'ব এইবাৰ আহোঁ কুম্ভৰাশিলৈ স্বাস্থ্যত পৰিৱেশিক জ্বৰ আদিৰ সামান্য অশান্তিয়ে আপোনাৰ মনোবল হ্ৰাস কৰিব নোৱাৰিলেও বিভিন্ন প্ৰকাৰৰ সমস্যাই যাতে মানসিকভাৱে আপোনাক দুৰ্বল নকৰে তাৰ বাবে আপোনাক যত্নৰ প্ৰয়োজন হ'ব কোনো বিশেষ সমস্যা সমাধানত হোৱা আপোনাৰ সামান্য বিফলতা চিন্তাৰ কাৰণ হ'ব পাৰে অৱশ্যে বিভিন্ন দিশত সতীৰ্থ সহযোগে আপোনাক উপকৃত কৰিব শিক্ষাত জ্ঞান বিদ্যা বৃদ্ধিৰ প্ৰতি আপোনাৰ আগ্ৰহ বাঢ়িব পৰিৱেশৰ সামান্য কৰ্মোন্নতিও আপোনাক উন্নতিৰ আশা দিব বন্ধুৰ সংগত অধিক সময় ব্যয় হ'লেও নতুন কোনো বিষয়ত জ্ঞান লাভত আপোনাৰ সুখ থাকিব দিনটো ভাল বুলিয়ে ক'ব পাৰি নিবনুৱাই বিশেষ সংযোগ লাভ কৰিবলৈ আজি সক্ষম হ'ব ভ্ৰমণত আশা কৰা মতে সফলতা পাব প্ৰেমত আজিৰ দিনটো আপোনাৰ স্মৰণীয় হ'ব পাৰে প্ৰিয় বন্ধুৰ পৰা বাঞ্চিত স্থান আৰু মান লাভ কৰি আপুনি আনন্দিত হ'ব শ্ৰেষ্ঠ বন্ধু আৰু প্ৰতিশ্ৰুতি লাভত সুখ থাকিব সম্পৰ্কৰ স্থায়িত্বকৰণে আপোনাৰ আশা পূৰণ কৰিব এটা ভাল দিন পাব গৃহত কোনো উৎসৰ পৰা অৰ্থপ্ৰাপ্তিত আপোনাৰ অৰ্থ সমস্যা দূৰ হ'ব কিন্তু ইয়াৰ বাবে কোনো ব্যক্তিক আপুনি আজি প্ৰতিশ্ৰুতি দিব লগা হ'ব পাৰে বস্ত্ৰ অলংকাৰ আদি ক্ৰয় কৰি আপুনি পাৰিবাৰিক সুখত সুখী হ'ব পাৰিব পুৰণা বিশেষ সমস্যা সমাধানত আজি অধিক অৰ্থ ব্যয় হ'লেও আপোনাৰ মনত সুখো থাকিব গৃহত কোনো পুণ্য কৰ্ম আয়োজনৰ যোগ আছে আপোনাৰ আজি পাতল নীলা ৰং আৰু পাঁচ সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰং আৰু তিনি সংখ্যা অধিক অশুভ হ'ব শেষত আহোঁ মীন ৰাশিলৈ কৰ্মৰ পৰিৱেশ উন্নত সকলো দিশতে আশা কৰা মতে আপুনি সফলতা অৰ্জন কৰিব পাৰিব স্বাস্থ্যৰ কৰ্মোন্নতিও আপোনাক উৎসাহিত কৰিব পৰিৱেশৰ বিভিন্ন প্ৰকাৰৰ সমস্যা সমাধান কৰি আপুনি সুখ্যাতি আৰু সন্মান বৃদ্ধি কৰিবলৈও সক্ষম হ'ব সামাজিক ক্ষেত্ৰত গোপন শত্ৰুৰ অশান্তিত আপোনাৰ মানসিক পৰিশ্ৰম বাঢ়িব যদিও সকলো ক্ষেত্ৰতে আপুনি বিজয় অৰ্জন কৰি আনন্দিত হ'ব পাৰিব অৰ্থপ্ৰাপ্তিত সুখ থাকিব শিক্ষাৰ পৰিৱেশৰ নিম্নগামিতা আপোনাৰ চিন্তাৰ কাৰণ হোৱাৰ আশংকা আছে আজি গীত বাদ্যৰ প্ৰতি আপোনাৰ আগ্ৰহ বাঢ়িব আৰু ইয়াত দক্ষতা বৃদ্ধিৰ বাবে সুনাম অৰ্জন কৰিও আপুনি সুখী হ'ব পাৰিব নিবনুৱা কৰ্মপাৰ্থীয়ে বিশেষ সংযোগ লাভত সফলতা পাব উচ্চ ব্যক্তিৰ অনুগ্ৰহ লাভ কৰি সৌভাগ্যৰ আশা দেখা পাব আজি একাধিক নতুন সংযোগেও আপোনাক প্ৰতিষ্ঠা লাভৰ আশা দিব প্ৰেমত সাময়িক বিচ্ছেদ আপোনাৰ চিন্তাৰ কাৰণ হ'ব পাৰে কিন্তু আপোনাৰ সকলো শুভাৱ অটুট থাকিব সংযোগত আনন্দ অব্যাহত থাকিব বাঞ্চিত দিনটোৰ বাবে সামান্য অপেক্ষা কৰক বিবাহ সংযোগী প্ৰাৰ্থীয়ে বিবাহৰ অগ্ৰগতিত আনন্দিত হ'ব পাৰিব দিনটো সকলো দিশৰ পৰাই উন্নত বুলি ক'ব পাৰি গৃহত কোনো উৎসৱ পৰা প্ৰাপ্যধনৰ আদায় পাব অধিক অৰ্থ ব্যয় কৰি বস্ত্ৰ অলংকাৰ বা বাহন আদি ক্ৰয় কৰি আপুনি পাৰিবাৰিক সুখত সুখী হ'ব পাৰিব কোনো বিশেষ অতিথিৰ আগমন আৰু নতুন বন্ধু লাভত আপোনাৰ আনন্দ বাঢ়িব সন্তানৰ উন্নতিয়ে গৃহসুখ বৃদ্ধি কৰিব আপোনাৰ আজি আকাশী নীলা ৰং আৰু পাঁচ সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰঙাৰো তিনি সংখ্যা অধিক অশুভ হ'ব শেষত নৱগ্ৰহ চেণ্টাৰৰ তৰফৰ পৰা আপোনাক অনুৰোধ কৰোঁ যে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু ন'টিফিকেশ্যন বেলটো অন কৰি অল বুটামটো চিলেক্ট কৰি ৰাখক তেতিয়া আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'ব আৰু ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰি তেওঁলোকৰ দিনটো সৰ্বাংগ সুন্দৰ কৰি গঢ়ি তোলাত সহযোগ কৰিবলৈ আপোনাক অনুৰোধ জনালোঁ আৰু ভিডিঅ'টো চাই লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব তেতিয়া ইয়াৰ পৰৱৰ্তী ৰাখিফলসমূহ ইয়াতকৈ অধিক উন্নত পৰ্যায়ত দিবলৈ আমি অনুপ্ৰাণিত হ'ব পাৰিম আপোনাৰ আজিৰ দিনটো সুস্থিৰ সুন্দৰ আৰু সৰ্বতোপ্ৰকাৰে মংগলময় হোৱাৰ কামনা কৰিলোঁ আজিলৈ বাৰটা ৰাখিৰ দিন দেখাসমূহৰ বিৱৰণ অন্ত কৰি অহাকালিলৈ আপোনাক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি দিলোঁ ধন্যবাদ